ডুমডুমত শহীদ দিবস পালন। আজি ডুমডুমা শাখা সাহিত্যৰ ভৱনত সদৌ অসম শহীদ নিৰ্যাতিত পৰিয়াল পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত অসম আন্দোলনৰ জিলাখনৰ মুঠ 13গৰাকী শহীদক সোঁৱৰণ কৰি এক অনুষ্ঠানৰ আয়োজন কৰে। এই উপলক্ষে পুৱা পতাকা উত্তোলন কৰে জিলা সমিতিৰ সভাপতি জবামহা নন্দতাঁতীয়ে। শহীদ তৰ্পণ অনুষ্ঠান মুকলি কৰে সদৌ অসম শহীদ নিৰ্যাতিত পৰিয়াল পৰিষদৰ সম্পাদক মানিক দেৱনাথে। শহীদসকলৰ স্মৃতিত বন্তি প্ৰজ্বলন কৰে শহীদ পৰিয়ালৰ লোকসকলৰ লগতে তিনিচুকীয়া জিলা সাহিত্য সভাৰ সভাপতি অৰ্জুন বৰুৱা, মহানন্দ কাকতি, শহীদ ভৱেশ্বৰ কাকতিৰ মাতৃ প্ৰমীলা কাকতিকে ধৰি আন বহুসংখ্যক বিশিষ্ট লোকে। আজিৰ এই অনুষ্ঠানত উপস্থিত থাকি অসম আন্দোলনৰ এগৰাকী শহীদ পূৰ্ণকান্ত নিৰ্মলীয়াৰ ভাতৃ বিনন্দ নিৰ্মলীয়াই বিশেষভাৱে সেই সময়ৰ স্মৃতি সোঁৱৰণ কৰে। শহীদ তৰ্পণ অনুষ্ঠান অনুষ্ঠিত এক আৱেগিক পৰিৱেশৰ সৃষ্টি হয়। সদৌ অসম শহীদ আৰু নিৰ্যাতিত পৰিয়াল সমিতিৰ সম্পাদক মানিক দেৱনাথে আজিও অসম আন্দোলনৰ শহীদসকলে প্ৰাপ্য সন্মান আৰু কৰ্মসংস্থাপন লাভ নকৰাত ক্ষোভ প্ৰকাশ কৰে। সদৌ অসম শহীদ নিৰ্যাতিত পৰিয়াল পৰিষদ তিনিচুকীয়া জিলা সমিতি ছবছৰীয়া অসম আন্দোলন জুয়ে পুৰা 83 24 ফেব্ৰুৱাৰী দিনটোৱে আছিল তিনিচুকীয়া জিলাৰ 13গৰাকী শ্বহীদক স্মৰণ কৰি আজিৰ দিনটো শ্বহীদ দিৱস হিচাপে আমি পালন কৰিলোঁ। তিনিচুকীয়া জিলা সমিতিয়ে কেন্দ্ৰীয় সমিতিৰ সম্পাদক তথা মোক তেওঁলোকে আমন্ত্ৰণ জনাইছিল আৰু মই এই সভাত আহি আজি তিনিচুকীয়া জিলাৰ শ্বহীদ নিৰ্যাতিত পৰিয়ালসকলৰ লগত লগ হৈ 13জন শ্বহীদক স্মৰণ কৰিলোঁ আৰু স্মৰণ কৰাৰ পিছত তেওঁলোকে এক আলোচনা চক্ৰ আয়োজন কৰিলে। আলোচনা চক্ৰত এটাই কৈছিল যে শ্বহীদত ত্যাগ আৰু তেজৰ বিনিময়ত যি অসম চুক্তি হৈছিল, আমি শ্বহীদ নিৰ্যাতিত পৰিয়াল পৰিষদে অসম চুক্তিৰ প্ৰতিটো দফা আখৰে আখৰে পালন কৰিব লাগিব বুলি চৰকাৰক দাবী জনাইছোঁ আৰু লগতে চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে অসমৰ জনগণ আৰু শ্বহীদৰ পৰিয়ালে কি বিচাৰে, যে এখন শান্তিপূৰ্ণ অসম য'ত বিদেশীৰ সমস্যা কোনো নাথাকে, কিন্তু আজি চৰকাৰে যিটো কৈ আছে বিদেশীক আনিব, কিন্তু আমাৰ সেইটো নাছিল। শ্বহীদৰ পৰিয়ালৰ প্ৰতিটো পৰিয়ালে এটাই বিচাৰিছিল, প্ৰতিজন ব্যক্তিক শ্বহীদৰ নিৰ্যাতিত পৰিয়ালে একো একোজন ব্যক্তিক হেৰুৱাইছিল অসম মাতৃৰ হকে, যে অসম বিদেশী বহিষ্কাৰ কৰিবই লাগিব, তাৰ বিনিময়ত একোজন ব্যক্তিক উচৰ্গা দিয়া গ'ল। কিন্তু আজিৰ দিনত আকৌ বিদেশীক অসমত সংস্থাপিত কৰিব সেইটো আমি কেতিয়াও নামানো আৰু সেইটো আমি বিচৰাও নাই। গতিকে চৰকাৰক অনুৰোধ জনাইছোঁ যে অসমৰ জ্বলন্ত সমস্যাবিলাক সমাধান কৰক, বিদেশী সমস্যা সমাধান কৰি দিয়ক, ইয়াত যাতে অসমত আৰু কোনো বিদেশী আহিব নোৱাৰে, বিদেশী সমস্যা একেবাৰে দূৰ কৰি দিয়ক। আৰু অসমৰ শ্বহীদ নিৰ্যাতিত পৰিয়ালৰ অভাৱ অভিযোগ কি, অকল টকাৰে সংস্থাপিত কৰিব নোৱাৰে পৰিয়াল। আজি শ্বহীদৰ পৰিয়ালক 5 লাখ টকা দিলে 5 লাখ টকা একো নহয়, পৰিয়ালক একো একোটা সংস্থাপন দিয়ক। পূৰ্বত যেনেকৈ শ্বহীদৰ পৰিয়ালক আৰু নিৰ্যাতিত পৰিয়ালক তেওঁলোকে চাকৰি দিছিল 519 জনক দি গ'ল, চৰকাৰী তথ্যমতে শ্বহীদ আৰু নিৰ্যাতিত পৰিয়ালৰ সদস্য এতিয়াও কিন্তু 890টা পৰিয়াল বাকী আছে। 890টা পৰিয়াল যদি শ্বহীদ নিৰ্যাতিত পৰিয়ালৰ বাকী হৈ আছে, তাৰে 2014চনৰ পৰা আজিৰ তাৰিখলৈ অসম চৰকাৰৰ প্ৰতিটো বিভাগত প্ৰথম পৰ্যায়ত 315জনে আবেদন কৰিছিল, তাৰ ভিতৰত চৰকাৰে 5জনক সংস্থাপন দিলে, আমাৰ সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন চৰকাৰে দিলে। আৰু চৰকাৰে এটা কথা ঘোষণাও কৰিছিল যে 16 চনৰ 2 ফেব্ৰুৱাৰী তাৰিখে অসম চৰকাৰৰ তেওঁলোকৰ প্ৰথম সভা আছিল, কেবিনেট সভা, সেই সভাত মুখ্যমন্ত্ৰী সোণোৱালে কৈছিল যে তেওঁলোকৰ 100দিনীয়া কৰ্মসূচীত শ্বহীদ আৰু নিৰ্যাতিত পৰিয়ালৰ সদস্যক কৰ্মসংস্থাপন দিব 315জনক, কিন্তু 5জনক দিলে 310জন এতিয়ালৈকে থাকি গ'ল প্ৰতিটো বিভাগত, সেইকেইজনক শীঘ্ৰে নিযুক্তি দিয়ক। আৰু নিৰ্যাতিত পৰিয়াল আছিল পংগু, গুলিবিদ্ধ, নিৰ্যাতিত, নিৰ্যাতিতা, তাৰ ভিতৰত চৰকাৰে কৰিলে কি, যিসকল গুলিবিদ্ধ 2 লাখ টকা দি দিলে, কিন্তু বাকী কেইজনকো দিয়ক, তেওঁলোকৰ পৰিয়ালকো সংস্থাপন আৰু আৰ্থিক সাহাৰ্যৰ ক্ষেত্ৰত নিৰ্যাতিত পৰিয়ালকো সমমৰ্যাদা দিয়ক। শ্বহীদ দিৱসৰ লগত সংগতি ৰাখি এখন আলোচনা চক্ৰও অনুষ্ঠিত হয়। ডুমডুমাৰ পৰা সুয়েন ৰাজ কাইষ্টৰ ৰিপৰ্ট, অসম টুডে।